ক্লাছ থ্ৰী চিলড্ৰেন গুড মৰ্ণিং এভৰি ওৱান আই হোপ অল অফ ইউৱাৰ গুড ইন হেল্থ এম আইন তোমালোক আটাই নিশ্চয় ভালে আছা নহয়নে আৰু পঢ়া শুনাও কৰি আছা নহয়নে আজি আমি কিন্তু এটা বেলেগ ইণ্টাৰেষ্টিং ষ্টৰি পঢ়িম যিটো পঢ়িবলৈও মজা আৰু জানিবও পাৰিম বহুত কথা নহয়নে এভৰি ওৱান অপেন ইউৰ ইংলিছ টেক্সবুক এণ্ড ফাইণ্ড আউট দ্য পেজ নাম্বাৰ ফৰ্টি টু পেজ নাম্বাৰ ফৰ্টি টু কেন ইউ ফাইণ্ড আউট দিছ ওৱান এক্টিভিটিজ নাম্বাৰ ইলেভেন ইয়াত কি লিখা আছে আমি প্ৰথমতে পঢ়োচোন লেট ষ্টাৰ্ট মিটা এণ্ড ৰিতুল আৰ আই টিউৱেল ৰিতুল লাইক টু লিচন টু ষ্টৰিজ আৰু মিটাৰ ঋতুৱে কি হ'ল ষ্টৰি শুনিবলৈ বৰ ভাল পায় সাধু শুনিবলৈ ব গল্প শুনিবলৈ বৰ ভাল পায় দিয়াৰ গ্ৰেণ্ড ফাদাৰ ইজ টেইলিং ডেম দ্য ষ্টৰি আৰু গ্ৰেণ্ড ফাদাৰে তেওঁলোকৰ ককাকে কি হয় সিহঁতক ষ্টৰিবোৰ শুনায় কি ষ্টৰী শুনায় দ্য কিং এণ্ড দ্য স্পাইডাৰ এজন ৰজা আৰু মকৰা ৰজা আৰু মকৰাৰ সাধুটো শুনাইছিলে নহয়নে লেটছ লিচন টু দ্য ষ্টৰি আৰু এই ষ্টৰিটো এতিয়া তোমালোকে শুনা ইট ইজ এ ইণ্টাৰেষ্টিং ষ্ট'ৰী তোমালোকে ভালদৰে চাই যাবা প্ৰতিটো শব্দ চাই যাবা ধুনীয়াকৈ নহয়নে ৱান্স মানে ৱান্স আপন এ টাইম মানে এসময়ত মনত ৰাখিবা তোমালোকে ৱান্স আপোন এ টাইম দে আৰ ৱাজ এ ব্ৰেভ কিং ব্ৰেম মানে হৈছে সাহসী বি আৰ এ ভি ই ব্ৰেম মানে সাহসী মনত ৰাখিবা কিং কিং মানে ৰজা হি অ'ন মেনি বেটলছ ফৰ হিজ কাণ্ট্ৰি কি কৰিছিলে মই অসমীয়াটো বুজাই দিছোঁ তোমালোকে তেতিয়াহে ভাল পাবা ৱান্স আপোন এ টাইম এসময়ত দে আৰ ৱাজ এ ব্ৰেভ কিং এজন বৰ সাহসী ৰজা আছিল মানে সি অ'ন মেনী বেটলছ আৰু অ'ন মানে জিকিছিল মেনী বহুত বেটল যুদ্ধ বহুতো যুদ্ধত তেওঁৰ দেশৰ কাৰণে কি হ'ল বহুতো যুদ্ধ কৰিছিল আৰু সেই যুদ্ধবোৰত প্ৰত্যেকখনতে জিকিছিল ৱান্স সি লছ এ বেটল কিন্তু এবাৰ এখন যুদ্ধত হাৰিল কিন্তু সদায় জিকি জিকি আছিলে কিন্তু এবাৰ এখন যুদ্ধত হাৰিল হি ৱাজ ভেৰি চেড এণ্ড ৰেন এৱে ফ্ৰম দ্য বেটল ফিল্ড আৰু তেওঁৰ মনত বৰ দুখ লাগিল আৰু ৰেন এৱে পলাই গ'ল ফ্ৰম দ্য বেটল ফিল্ড বেটল ফিল্ড মানে যুদ্ধক্ষেত্ৰ যুদ্ধক্ষেত্ৰৰ পৰা পলাই গুচি গ'ল দৌৰ মাৰি মানে পলাই গুচি গ'লগৈ সাৰি পেলাই হি ৱেণ্ট টু দ্য ফৰেষ্ট ক'লৈ গুচি গ'ল ৱেন টু দ্য ফৰেষ্ট হাবিলৈ গুচি গ'লগৈ এন লিভ ইন এ কেব আৰু এটা গুহাৰ ভিতৰত থাকিবলৈ ল'লে হাবিলৈ গুচি গ'ল আৰু এটা গুহাৰ ভিতৰত থাকিবলৈ ল'লে কেব মানে হৈছে গুহা গুহাটো কি বস্তু শিলৰ ঘৰ বুলি ক'ব পাৰি শিল ডাঙৰ ডাঙৰ শিলবোৰৰ মাজে মাজে ফাঁক থাকে এটা এটা শিলৰ গাত থাকে সেইবিলাকেই হ'ল গুহা তাত জীৱ জন্তু বাস কৰে কোনোবা কোনো কোনো মানুহো থাকে সেয়াই হয়নে ওৱান ওৱান ডে' হিচ হে স্পাইডাৰ এদিনাখন ওৱান ডে' এদিনাখন হিচ তেওঁ দেখিছিল হি মিনছ দ্য কিং ৰজাই দেখিছিল এই স্পাইডাৰ এটা মকৰা ট্ৰায়িং টু স্পেইন এই কেইব ট্ৰায়িং চেষ্টা কৰি আছে স্পেইন ববলৈ গুঠিবলৈ এ কেইব এখন মকৰাৰ জাল মানে জাল এখন গুঠিবলৈ চেষ্টা কৰি আছে মকৰে জাল কেনেকৈ গুঠে প্ৰথমে ইমূৰৰ পৰা সিমূৰেৰে মূল মূল ৰেকিডাল আগতে লগাই লয় এঠা দি দি মুখে মুখৰ পৰা এঠা উলিয়াই উলিয়াই এনেকৈ লগাই লয় তাৰপিছতহে ইফালৰ পৰা সিফালে ঘূৰি ঘূৰি জালখন বয় প্ৰথমতে এই ওপৰত লগাব এইফালে তলত লগাব ফিটিং কৰি লয় মানে তোমালোকে মন কৰিবাচোন তাৰপিছত কি হ'ল চাওঁ দ্য স্পাইডাৰ দ্য স্পাইডাৰ ট্ৰাইড স্পাইডাৰটোৱে কি কৰিছে ট্ৰাইড চেষ্টা কৰি আছিল হাৰ্ড বহুত কষ্ট কৰিছে বিকজ ইষ্ট টাইম কাৰণ প্ৰতিবাৰতে ইষ্টাইম সি ক্লাইম ওপৰলৈ বগাই যায় কাইম হায়াৰ ওপৰলৈ বগাই যায় সি ফেল ডাউন আৰু সি কি হয় পৰি যায় প্ৰত্যেকবাৰে ওপৰলৈ বগাই যায় ওপৰলৈ বহুত ওপৰ পায়গৈ তাৰপিছত কি হয় আকৌ সৰি পৰে অল অফ অল অফ এ চাডেন দ্য কিং চ ডেট দা স্পাইড আৰ কমপ্লিটেড দ্য ৱেভ এবাৰ কি হ'ল হঠাতে ৰজাই দেখিলে যে মকৰাটোৱে চেষ্টা কৰি জালখন সম্পূৰ্ণ কৰি দিলে মানে সি বাৰে বাৰে পৰি গৈছে যদিও ওপৰৰ পৰা তলে সৰি পৰে যদিও আকৌ উঠে আকৌ পৰে তথাপি চেষ্টা কৰি কৰি সি অৱশেষত কি হ'ল জালখন কমপ্লিট কৰিলে দ্য কিং আণ্ডাৰ ষ্টুড ৰজাজনে তেতিয়া বুজি পাইছিল ডেট ইফ ই ট্ৰাইড এগেইন আৰু যদি তেওঁ আকৌ চেষ্টা কৰে হি ৱুড গেট বেক হিজ কিংডম ওৱান এগেইন আৰু তেওঁ কি কৰিব পাৰিব তেওঁৰ হেৰুৱা যিখন মানে যুদ্ধক্ষেত্ৰ সাৰি পেলাই যিখন ৰাজ্য দিবলগীয়া হৈছিলে সেইখন তেওঁ পুনৰ ঘূৰাই পাব আগৰ দিনত ৰজাবোৰে যুদ্ধ কৰে ৰাজ্য জয় কৰে মানে এখন এখনকৈ ৰাজ্য গোটাই শৰাবিলাকে আঁতৰি যায় আৰু জিকাজনে ৰাজ্যখন লৈ লয় ঠিক তে এইজন ৰজাই কি হ'ল প্ৰত্যেকবাৰেই জিকি আছিলে ঢেৰ ৰাজ্য গোটালে কিন্তু এবাৰ হঠাৎ হাৰি গ'ল আৰু তেতিয়াহে তাৰ মানে তেখেতৰ মানে জ্ঞান আহিল যে মানে লাজ পালে সাৰি পেলাই লাজ পাই গোহাত গোহাত থাকিলে আকৌ তাৰপিছত এই মকৰাৰ মকৰাই জাল গোঁঠা চাই চাই কি হ'ল তেওঁৰ মনলৈ এটা সুবুদ্ধি আহিলে তেওঁ বুজি পালে এটা কথা যে বাৰে বাৰে চেষ্টা কৰিলে নিশ্চয় যিকোনো কামেই কৰিব পৰা যাব কৰিব পাৰি আৰু মকৰাটোৱে সেইখিনি জ্ঞান দিলে তোমালোকেও চেষ্টা কৰিবাচোন নিজে নিজে কেইবাবাৰো চেষ্টা কৰিলে কামবোৰ এটা এটা কাম যদি এবাৰত নোৱাৰা কেইবাবাৰো যদি চেষ্টা কৰা তেতিয়া পতাপত পাৰিবা নহয়নে পাৰিবাই পাৰিবা সেই মকৰাবোৰে যুঁজি থাকে কাৰণেই নোৱাৰা কামটো যুঁজি থাকে কাৰণেই পাৰে আৰু তোমালোকেও যদি চেষ্টা কৰা পাৰিবা ইয়াত কি আছ চাওচোন বাৰ নম্বৰ এক্টিভিটিজটো কি আছে লেচন এণ্ড ড্ৰ এ স্পাইডাৰ এ স্পিৰিং এ কৱেব ইনচাইড এ কেব তোমালোকে ইয়াত কল্পনা কৰি কি হ'ল এই ইয়াত এই গুহাটোৰ গুহাটোৰ গুহা এটা বনাই ল'বা আৰু গুহাটোৰ ভিতৰত কি হ'ল এখন মকৰাজাল আঁকিবা কেনেকৈ মকৰাজাল আঁকে এই তুমি চাবা নিজে প্ৰেক্টিকেল চাবা আৰু এনেকৈ তোমালোকে এখন মখৰাজাল আঁকিব লাগিব ইয়াত আঁকিবা চেষ্টা কৰিবাচোন তাৰপিছত তেৰ নম্বৰ লেটছ মেক নিউ ৱৰ্ডছ বাই জইনিং টু ৱৰ্ডছ ফ্ৰম দা ক্লাউডছ এই ক্লাউডছবিলাক মানে ডাৱৰবিলাক যে দিছে ইয়াৰ পৰা এটা এটা শব্দ মানে লগৰ মিলাই পেলাই জইন কৰি সংযোগ কৰি কৰি এটা এটা নতুন শব্দ সৃষ্টি কৰিব লাগে ইউ উইল ফাইন দিজ ৱৰ্ডছ ইন দ্য ষ্টৰী আৰু সেই শব্দবোৰ ক'ত আছে আমাৰ ষ্টৰিটোতে আছে দ্য কিং এণ্ড দ্য স্পাইডাৰ এই ষ্ট'ৰীটোতে সেই শব্দবোৰ আছে এটা তোমালোকক কৰি দিছে ওৱান ইজ ডান ফৰ ইউ এইটো ক্লা যোগ প্লাছ ৱেভ এই দুইটা জইন কৰিলে কি হ'ল ক ৱেভ মানে হৈছে মকৰাৰ জাল আৰু তোমালোকে এইকেইটাও জইন কৰিব লাগিব কোনটো কোনটো হয় চাবাচোন বেটলৰ লগত ফিল্ড হ'ব বেটল ফিল্ড ইয়াতে আছে তাৰপিছত ক'লেই আমি পালোঁৱেই আকৌ কিং দম কিং আছে ইয়াত আৰু এইফালে আছে ডম কিংডম কিংডম এই দুটা জইন কৰিলে এটা নতুন শব্দ পাম তোমালোকে এইখিনি এইখিনি শব্দ নতুন শব্দ গঠন কৰিব পাৰিবা এইবিলাকৰ পৰা চাই চাই কোনটো লগত কোনটো মিলে আৰু এইবিলাক ইয়াতে আছে তোমালোকে অকণমান বিচাৰিলেই পাবা মই অকণ অকণ দাগ দি দিছোঁ তোমালোকে চাবা এইবিলাক শব্দ ইয়াতেই আছে এইবিলাক তোমালোকে নিজে নিজে কুৱেশ্যনবিলাক কৰিবলৈ চেষ্টা কৰিবা আকৌ তেতিয়াহে তোমালোকে পাৰিবা নহয়নে বাৰু আৰু এই ষ্টৰিটো বাৰে বাৰে পঢ়িবাচোন একদম পঢ়োঁতে পঢ়োঁতে কিবা এটা ভাল লাগি যাব আৰু তোমাৰো তেনেদৰে কৰিবলৈ মন যাব কিবা এটা নোৱাৰিলে কাম বাৰে বাৰে চেষ্টা কৰিবলৈ মন যাব আমি আগতে সৰুতে তেনেকুৱাই কৰোঁ আকৌ তেনেকৈ কিবা এটা কাম নোৱাৰিলে বাৰে বাৰে চেষ্টা কৰোঁ আৰু শেষত পাৰি যাওঁ যুঁজিয়ে থাকোঁ তোমালোকেও এনেদৰে মকৰাটোৰ নিচিনাকৈ যুঁজি থাকিব লাগিব যিকোনো এটা কাম কৰিবলৈ কৰিব নোৱাৰিলে যুঁজি যুঁজি অৱশেষত তোমালোকে কৰিব পাৰিবাই আৰু ইয়াৰ মূল ষ্টৰিটোৰ মূল মলটো হৈছে এইটোৱেই মানে একেবাৰে নোৱাৰিলে এশবাৰে কৰিলে মানে পাৰিব যিটো কাম এবাৰ নোৱাৰা তাক যদি বাৰে বাৰে চেষ্টা কৰা সি কৰিব মানে সেইটো কাম সম্পূৰ্ণ হ'বই হ'ব ঠিক আছে আজিলৈ আহোঁ বাই বাই তোমালোকে শ্বেয়াৰ কৰিবা আৰু মোৰ ভিডিঅ' পাবলৈ সেই টিলিঙাটো কোবাই দিবা নাই নে ঠিক আছে লাইক কৰিবা শ্বেয়াৰ কৰিবা দেই